নমস্কাৰ বিয়লি খবৰৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা ধুবুৰী ৰাইজে এবাৰ উত্তৰ দিব বদৰুদ্দিন আজমলক আজমলে বুঢ়া বয়সত বিয়া পতা নপতা তেওঁৰ ব্যক্তিগত কথা বুলি মন্তব্য কৰি তীব্ৰ বাক্যবাদ কৰিছে ৰকিবুল হুছেইনে ধুবুৰীত ভোট বিচাৰি এতিয়া মছজিদে মছজিদে ঘূৰিছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন পানবাৰী মছজিদত জুম্মাৰ নামাজত অংশগ্ৰহণ কৰি স্থানীয় লোকৰ সৈতে মত বিনিময় কৰে ৰকিবুল হুছেইনে ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ চলাই আজমলক তীব্ৰ সমালোচনা কৰে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে মোদী ডাঙৰীয়াক আশীৰ্বাদ দিয়া মানুহে মোৰ পৰা সুবিধা পাব আৰু যিসকলে মোদী ডাঙৰীয়াক আশীৰ্বাদ নিদিয়ে তেওঁলোকে মোৰ পৰা কোনো সুবিধা নাপাব ঢেকীয়াজুলিত শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ চলাওঁতে এই মন্তব্য কৰে মন্ত্ৰী অশোক সিংহালে চবকা সাথ চবকা বিকাশৰ অৰ্থ ফহিয়াই বুজাই দিলে স্থানীয় বিধায়ক তথা মন্ত্ৰীগৰাকীয়ে মোদীক ভোট দিলে মন্দিৰ নামঘৰ গীৰ্জা সকলো হ'ব ভোট নিদিলে একো নাপাব বুলি ভোটাৰক স্পষ্ট কৰি দিলে মন্ত্ৰী অশোক সিংহালে মানে মোৰ লগত আছে তেওঁলোকৰ সকলো মানে সুখ সুবিধা চোৱা অভাৱ অভিযোগখিনি দূৰ কৰা দায়িত্ব মোৰ আছে যদি তেওঁলোকে ভোট নিদিয়ে মোৰ লগতে যদি নাই মোৰ লগত আহিলে চবকা সাথ বুলি কৈছে মোদীজীয়ে তে তেখেত যদি মোৰ সাথে নিদিয়ে তে মই বিকাশ কৰিম কেনেকৈ আৰে বাবা ভোট দিলে বুলি নহয় চবকা সাথ চবকা বিকাশ চবকা সাথৰ কাৰণে চব মোৰ লগতে আহিব লাগিব তেতিয়াই মই চবকা বিকাশ কৰিম যোনে নাহিব তাৰ বিকাশ নহ'ব এইটো চিধা কথা আছে তাত মানে আপোনালোকে পাক প্ৰকাৰ লগাই কিয় সোধে ভাই তাত হিন্দু মুছলিম বুলি কথা নাই মোদী ডাঙৰীয়াক আশীৰ্বাদ দিয়া মানুহে মোৰ পৰা সুবিধা পাব মোদী ডাঙৰীয়াক আশীৰ্বাদ নিদিয়া মানুহে মোৰ পৰা সুবিধা নাপায় হ'ল স্পষ্ট হ'ল নে আৰু স্পষ্ট কৰিব লাগিব সমাগত অসমীয়া হেঁপাহৰ ৰঙালী বিহু শদিয়াৰ পৰা ধুবুৰীলৈ ৰঙালী বিহু কাদৰাৰ ব্যাপক প্ৰস্তুতি মহানগৰীটোৰ ৰঙালী বিহুৰ আয়োজন উলুবাৰীত এইবাৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰঙালী বিহু সন্মিলন আজি 59 বছৰত গৰকা উলুবাৰী ৰঙালী বিহু সন্মিলনৰ লাইকোটা স্থাপন কৰে উপদেষ্টা অৰুণ শৰ্মাই লাইকোটা স্থাপনত উপস্থিত থাকে সাংসদ কুইন ওজাৰ লগতে পূব গুৱাহাটীৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য আমি নতুন প্ৰজন্মক সদায় অগ্ৰাধিকাৰ দিছোঁ আৰু আপোনালোকে হয়তো শুনিলে ভাল পাব এইখন বিহু খগেন মহন্ত ডাঙৰীয়া আৰু অৰ্চনা মহন্ত ডাঙৰীয়াৰ কাৰণে সকলোতকৈ প্ৰিয় বিহু আছিলে আৰু ইয়াত ধেমালি কৰাৰ কাৰণে খগেন মহন্ত আহিছিলে আহি পেলাই যোজনাৰে বিহু যোজনাৰে সকলোকে জোকাইছিলে শাহুৱেককো বাদ দিয়া নাছিলে তেতিয়া পাপতে সৰু ঢোলটো বজাই পিছফালে থাকিছিলে আজি নতুন প্ৰজন্মই ইয়াতে তেনেকুৱা পৰিৱেশে পাই আছে ইয়াতে কোনো ধৰণৰ বেলেগ পৰিৱেশ পোৱা নাই ইয়াতে লোক সংস্কৃতিৰ প্ৰতিটো জাতি জনগোষ্ঠীক অগ্ৰাধিকাৰ দিয়া হয় আৰু বিহু থলী ঠাইটো যিমান ডাঙৰ হ'ব লাগে আগতে ঠিকেই আছিলে এতিয়া অকণমান সৰু হৈছে বুলি ময়ো অনুভৱ কৰোঁ সেইকাৰণে ৰাইজক যিখিনি সুবিধা দিব লাগে আমি দিব নোৱাৰোঁ কিন্তু ইয়াৰ পৰম্পৰাটো আমি ৰক্ষা কৰি আছোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ে কোকৰাঝাৰ সাংসদ নৱকুমাৰ শৰণীয়ে সপক্ষে প্ৰদান কৰা ৰায়ৰ বিৰুদ্ধে জনকলাল বসুমতাৰীয়ে আকৌ জনাব ৰিট আবেদন গুৱাহাটী উচ্চ ন্যায়ালয়ে সাময়িকভাৱে হলেও সকাহ দি প্ৰদান কৰা ৰায়ক লৈ তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে নৱশৰণীয়াৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা জনকলাল বসুমতাৰীয়ে জনকলাল বসুমতাৰীয়ে সাংসদ নৱকুমাৰ শৰণীয়া বড়োমূলীয় নহয় আৰু সাংসদগৰাকীৰ জনজাতিৰ প্ৰমাণ পত্ৰ ভুৱা বুলি প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল জনকলাল বসুমতাৰী ইতিমধ্যে সকাহ লাভ কৰিছিল নৱশৰণীয়ে কিন্তু এতিয়া পুনৰ এই ক্ষেত্ৰত অসন্তুষ্টি প্ৰকাশ কৰিছে জনকলাল বসুমতাৰীয়ে আকৌ ৰিট আবেদন জনোৱাৰ কথা প্ৰকাশ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে সাময়িকভাৱে হ'লেও কিছু সকাহ দিছিল কিন্তু এতিয়া এই ৰায়ক লৈ তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে নৱশৰণীয়াৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা জনকলাল বসুমতাৰীয়ে জনকলাল বসুমতাৰীয়ে সাংসদ নৱকুমাৰ শৰণীয়া বড়োমূলীয় নহয় আৰু সাংসদগৰাকীৰ জনজাতিৰ প্ৰমাণ পত্ৰ ভুৱা বুলি প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আৰু এতিয়া কিছু সকাহ পাইছে নৱশৰণীয়াই আৰু তাক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে জনকলাল বসুমতাৰীয়ে উচ্চ ন্যায়ালয়ৰ ষ্টে অৰ্ডাৰটো আমি একচেপ্ট কৰিব পৰা নাই তেওঁলোকে যি গ্ৰাউণ্ড প্লিড কৰিছে সেই প্লিডটো ষ্টে অৰ্ডাৰৰ কাৰণে প্ৰযোজ্য নহয় তেওঁ নিজক বড়ো কছাৰী বুলি প্ৰমাণ কৰিব পৰা নাই আৰু চৰণীয়া কছাৰীটো নটিফাইড নহয় সেইকাৰণে তেওঁ চাৰ্টিফিকেট এছ টি চাৰ্টিফিকেট পোৱাৰ যোগ্য নহয়
সেই কারণেই স্টেট লেভেল স্ক্রুটিনি কমিটিয়ে নিজের পাওয়ারের ভিতর থাকার কারণে এই মানে এনেকা ফেক বা ভুয়া সার্টিফিকেট ক্যানসেল করে দিছে, অলরেডি ক্যানসেল করে দিছে। মৰিগাঁৱৰ ময়নগুৰিত নিসংস হত্যাকাণ্ড ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে এজনক শিৰচ্ছেদ কৰিছে এজন লোকে। ভূমি কোঁৱৰক দাৰে ঘপিয়াই শিৰচ্ছেদ কৰা হৈছে। ৰূপম লস্কৰে হত্যা কৰিলে ভূমি কোঁৱৰক। ভূমিকক শিৰচ্ছেদ কৰি দা লৈ ৰূপমৰ তাণ্ডৱ। হত্যাকাৰী ৰূপম লস্কৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দিন দুপৰতে ঘৰৰ চোতালত কৰিছে শিৰচ্ছেদ। হত্যাৰ পিছতে চিহ্ন মুণ্ড লৈ ৰাজপথত ঘাতক ৰূপম লস্কৰ। হত্যাকাৰী ৰূপমৰ আত্মীয় আছিল মৃত ভূমিক। হত্যাকাণ্ডৰ সময়ত সুৰামত্ত অৱস্থাত আছিল ৰূপম। কৰ্মসূত্ৰে গুৱাহাটীত আছিল ৰূপম লস্কৰ। গুৱাহাটীৰ পৰা ঘৰলৈ যোৱাৰ পিছতে সংঘটিত কৰিছে এই নৃশংস হত্যাকাণ্ড। নৃশংস হত্যাকাণ্ডক লৈ অঞ্চলজুৰি এতিয়া অব্যাহত আছে চেপা উত্তেজনা। সম্পৰ্কত ভাগিনীয়েকক হত্যা কৰিছে মায়েকে। হত্যাকাৰী ৰূপম লস্কৰক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে। আৰু দাৰে ঘপিয়াই শিৰচ্ছেদ কৰাৰ লগতে সেই চিন্দ মুণ্ড লৈ পেলাই বহু সময় ৰাজপথত কিছু সময় তাণ্ডৱো কৰিছিল হত্যাকাৰীয়ে। ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে এই ঘটনা সংঘটিত হৈছে। ভূমি কোঁৱৰক দাৰে ঘপিয়াই হত্যা কৰিছে। দিন ধৰি তেওঁলোকৰ মাজত ভূমি সংঘাতৰ সূত্ৰপাত হৈছিল আৰু তাৰ ফলতে গুৱাহাটীত আছিল যদিও কিবা কাৰণত গাঁৱত গৈছিল আৰু তাৰপিছতেই কথা বতৰাৰ মাজত তেওঁলোকৰ সংঘাত হৈছিল, কাজিয়াৰ সৃষ্টি হৈছিল আৰু তাৰপিছত দাৰে ঘপিয়াই দিয়ে ভূমি কোঁৱৰক। নিশ্চয়কৈ মৰিগাঁও জিলাৰ ভোৰবন্ধা মৰণগুৰিত আচলতে এক ভয়ানক ঘটনা সংঘটিছে। এজন লোকে আচলতে আন এজন লোকৰ শিৰচ্ছেদ কৰি ৰাজপথত তাণ্ডৱ অব্যাহত ৰাখিছিল। আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। আচলতে এইখন মৰণগুৰি আৰু মৰণগুৰি অঞ্চলতে আচলতে দাৰে ঘপিয়াই ভূমি কোঁৱৰ নামৰ এজন ব্যক্তিক আচলতে শিৰচ্ছেদ কৰি আৰু শিৰচ্ছেদ কৰি মুণ্ড আচলতে লৈ গৈ ৰাজপথত তাণ্ডৱ অব্যাহত ৰাখিছিলে এই যি ৰূপম লস্কৰ নামৰ এজন ব্যক্তি। আৰু পৰৱৰ্তী সময়ত আচলতে এই যি ঘটনা, এই ঘটনা সংঘটিত হৈছিলে ভূমিকেন্দ্ৰিক ঘটনা আৰু তাৰপিছত আচলতে সমগ্ৰ অঞ্চলত এক চেপা উত্তেজনা বিৰাজ কৰিছে আৰু এতিয়াও আচলতে যি মৃতদেহ এতিয়াও চোতালত পৰি আছে। আমি দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰিছোঁ কিন্তু আমি পোনপটীয়াকৈ দেখাবলৈ নোৱাৰিম কিয়নো এনেধৰণৰ ঘটনা আচলতে আমি পোনপটীয়া সম্প্ৰচাৰত কোনো কাৰণত দেখাব নোৱাৰোঁ বাবে আচলতে আমি সেইসমূহ দৃশ্য দেখাৰ পৰা বিৰত আছোঁ। কিন্তু এটা কথা ক'ব লাগিব, আচলতে এই যি ঘটনাই আচলতে সমগ্ৰ অঞ্চলতে এক চেপা উত্তেজনা বিৰাজ কৰিছে আৰু যিসকল লোক সেই লোকসকল আচলতে এই ঘটনা প্ৰত্যক্ষ কৰিবলৈ ওলাই আহিছে আৰু এনেদৰে আমি দৃশ্য দেখাই আছোঁ News18 অসম নৰ্থইষ্ট দৰ্শকক। আচলতে এই যি ঘটনাই সামাজিক যি ব্যৱস্থা সেই ব্যৱস্থাত এক বিৰূপ প্ৰতিক্ৰিয়া হয়। এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছত আচলতে এই যিসকল লোকৰ মন, এই মনসমূহ আচলতে বেয়া হৈ পৰে আৰু এনেধৰণৰ ঘটনা সংঘটিত নোহোৱাটো কাম্য, কিয়নো এখন সুস্থিৰ সমাজত এনেদৰে শিৰচ্ছেদ কৰি আচলতে শিৰ হাতত লৈ ৰাজপথত তাণ্ডৱ কৰাটো কিমান এটা ডাঙৰ ঘটনা সংঘটিত হৈছে এই বিৱৰণা কৰিব নোৱাৰি। আৰু এনেধৰণৰ ঘটনাই আচলতে সমগ্ৰ এই যি ভূবন্ধা মৰণগুৰি অঞ্চল, এই মৰণগুৰি অঞ্চলত এক উত্তেজনাময় পৰিৱেশ সৃষ্টি কৰিছে। এজন দাদা আছে, কথা পাতিম, কেনেকুৱা লাগে নাজানো, মই এবাৰ বেলেগ গাঁৱলৈ আহিছো। এইবোৰ দৃশ্য দেখিলে কেনেকুৱা লাগে? এনেকুৱা ভাল নালাগে আৰু, বহুত ডাঙৰ ঘটনাবিলাক নিজকে ধৰ বহুত বেয়া লাগে, নাভাবা কথাবিলাক আৰু। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে জনাইছে আচলতে নভবা কথা। আৰু এজন লোক আছে, দাদা আপুনি কওকচোন, এনেকুৱা ঘটনা কেনেকুৱা, সমাজৰ প্ৰতি কি পদক্ষেপ আচলতে? বেয়া মনোভাৱ এইবিলাক, বেয়া পদক্ষেপ, এনেকুৱা ঘটনা ঘটিব নাপায় আচলতে। আৰু যে খীৰটো লৈ আচলতে মুণ্ডটো লৈ পেলাই ৰাজপথত তাণ্ডৱ কৰিলে সেয়া দৃশ্যই কেনেকুৱা বিচাৰে বাৰু? অসীহনকাৰী দৃশ্য সেইটো নিশ্চয়কৈ এনেদৰে আচলতে যিসমূহ স্থানীয় লোক তেখেতসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই ঘটনাই আচলতে
সমগ্র মরিগাঁও জেলাতে এক প্রতিক্রিয়া প্রকাশ করেছে। ফোনযোগে সংযুক্ত হয়েছো পবনজ্যোতি ডেকার সহ। পবনজ্যোতি ডেকা, আপনারপরা শেহতীয়া খবর জানিব বিচাৰিছো। নিশ্চয়কৈ প্ৰিয়ংকা, আচলতে এই ঘটনাৰ পিছত মৰিগাঁও সদৰ আৰক্ষী উপস্থিত হৈ সমূহ তদন্ত অব্যাহত ৰাখে আৰু যি মুণ্ডবিহীন যিটো শৰীৰ সেই শৰীৰটো ইতিমধ্যে মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ আহিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। আৰু আচলতে এই যি ঘটনা ঘটাৰ পিছত তাত মৰিগাঁও আৰক্ষী উচ্চস্তৰীয় বিষয়া উপস্থিত হৈ পৰিস্থিতি বুজ লয় আৰু তাত দণ্ডাধীশ পৰ্যায়ৰ লোকো উপস্থিত থাকে। দণ্ডাধীশৰ উপস্থিতিত গোটেই সমগ্ৰ ঘটনাটো আচলতে পৰীক্ষা নিৰীক্ষা কৰি বৰ্তমান যি মৃতদেহ মুণ্ডবিহীন মৃতদেহটো লৈ আচলতে মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ মৰগত ৰখা হৈছে আৰু এক মৰণোত্তৰ পৰীক্ষাৰ পিছত আচলতে বাকী কাৰ্যখিনি সম্পন্ন কৰিব। কিন্তু কথা হ'ল আচলতে এতিয়াও এই যি ঘটনা সংঘটিত হোৱাৰ পিছত এই অঞ্চলত এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো যিসকল গাঁওবাসী আতংকিত হৈছে। এনেধৰণৰ ঘটনাই আচলতে সমাজ ব্যৱস্থাত যি বিৰূপ প্ৰতিক্ৰিয়া পেলায় সেই বিৰূপ প্ৰতিক্ৰিয়াৰ প্ৰতিফলন আচলতে এই গাঁওখনত এতিয়া দেখিবলৈ পোৱা গৈছে। প্ৰতি গোটেই গাঁওখন আচলতে এতিয়াও মানে নিমাময় এক পৰিৱেশ, কাৰো মুখত মাত নাই, কিয়নো এনেধৰণৰ ঘটনা আচলতে সংঘটিত হোৱাটো অতি দুৰ্ভাগ্যজনক বুলি আমাক গাঁৱৰ ৰাইজে জানিবলৈ দিছে। আৰু পৰৱৰ্তী সময়ত এই যি কালপিঠ, এই কালপিঠটোক মৰিগাঁও সদৰ আৰক্ষী থানাত বৰ্তমান ৰখা হৈছে আৰু জেৰা অব্যাহত ৰাখিছে আৰক্ষী বিষয়াসকলে, আৰু পৰৱৰ্তী সময়ত কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। প্ৰিয়ংকা, হয়, ধন্যবাদ জনাইছো পৱনজ্যোতি ডেকা। বিজেপিত যোগদান কৰিব সাংসদ প্ৰদ্যুৎ বৰদলৈ, কংগ্ৰেছী সাংসদগৰাকীক লৈ বিস্ফোৰক মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। এআইডিএফৰ লগতে বিজেপিৰ সম্পৰ্ক থকা বুলি প্ৰদ্যুৎ বৰদলৈ কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিলে মন্ত্ৰী পীয়ুষে। এআইডিএফৰ সহায়ত যোৱাবাৰে প্ৰদ্যুৎ বৰদলৈ সাংসদ হৈছিল বুলি কটাক্ষ কৰিছে মন্ত্ৰীগৰাকীয়ে। মইতো শুনি আছো প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই বিজেপিত যোগদান কৰিবই বিচাৰিছিলে, গতিকে মানুহে এনেকৈ কৈ আছে যদি জিকেও নিজিকেও তেওঁ বিজেপিতে যোগদান কৰিব। মই তেনেকৈহে শুনি আছো। মই এটা কথা ভালদৰে জানো, বিজেপিত যোগ দিবলৈ তেখেতে অত্যন্ত চেষ্টা কৰিছিলে, সেইখিনি সময়ত আমাৰ দলৰ পৰা তেখেতক আঁকোৱালি নল'লে আৰু এইবাৰ মোৰ মতেতো হাৰিলে অৱশ্যে লোৱাৰ প্ৰশ্নও নাই, কিন্তু এআইডিএফসকলে এনেকৈহে কয়, মই তেনেকৈহে শুনিছোঁ। কালি যিহেতু মই লাহৰীঘাট গৈছিলো, মই তাতে শুনিছিলোঁ এআইডিএফৰ বোলে কেম্পেইন এইটো, তেওঁতোতো বিজেপি যাবই, বিজেপি যাবলৈ চেষ্টা কৰিছিলে, পেপাৰে পত্ৰে টিভিয়ে ওলাইছিলে, গতিকে তেওঁতো ভোট দি লাভ নাই, গতিকে তেওঁলোকে তেওঁলোকৰ কথা জানে। আমি এটা বস্তুৱে জানো, আমাৰ বিজেপিৰ কেন্দিডেট এজন, তেখেত হৈছে সুৰেশ বৰা ডাঙৰীয়া, আমি জিকিম কোনোৱে আমাক ৰাখিব নোৱাৰে। পূৰ্বে নগাঁও লোকসভা সমষ্টিত বিজেপিৰ দুজন প্ৰাৰ্থী বুলি কটাক্ষ কৰিছিল প্ৰদ্যুৎ বৰদলৈ। বৰদলৈয়ে কৈছিল এজন সুৰেশ বৰা আৰু আনজন হৈছে প্ৰাৰ্থী আমিনুল ইছলাম। লগতে কৈছিল বিজেপিৰ সংখ্যালঘু মৰ্চা এআইডিএফৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলাই আছে। নগাঁও ৰাজীৱ ভৱনত কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত বিৰোধী ঐক্যজোঁটৰ বৈঠকত এই মন্তব্য কৰে প্ৰদ্যুৎ বৰদলৈ। এআইডিএফ আমাৰ সন্মিলিত বিৰোধী ঐক্যৰ কেতিয়াও নাছিলে, তেওঁলোক তাৰ অংশীদাৰো নাছিলে আৰু আগলৈও নহয় চাগে, গতিকে তেওঁলোকে কি কৰিছে সেয়া এয়া বিচাৰ্য নহয়। এয়া সন্মিলিত বিৰোধী ঐক্য, তেওঁলোকে প্ৰচাৰ বিভিন্ন ধৰণে চলাইছে, কাৰণ তেওঁলোকে ৰজাঘৰীয়া মদত পুষ্ট হৈছে। এটা বৰ আচৰিত কথা, যোৱাকালি পীয়ুষ হাজৰিকা ডাঙৰীয়াই বোলে দুখন মিটিং কৰিছে লাহৰীঘাটত, তাত যিবিলাকে গৈ পেলাই বিজেপি দলত যোগদান বুলি কৈছে বেছিভাগ UDFৰ। আটাইতকৈ ইণ্টাৰেষ্টিং যে বিজেপি দলৰ যিসকল সংখ্যালঘু সম্প্ৰদায়ৰ বিশেষকৈ মুছলমান লোকসকলে যিসকলে বিৰোধী দলত দেখাই শুনাই যিবিলাকে যোগদান কৰিছে, তেওঁলোকে আকৌ গৈ পেলাই UDF দলৰ প্ৰাৰ্থীজনক ভোট দিবলৈ প্ৰচাৰ চলাইছে। গতিকে এওঁলোকৰ গোটেই বস্তুটোৱে হ'ল, মানে এটা কথা স্পষ্ট হৈ গৈছে যে আচলতে বিজেপি দলৰ দুজন প্ৰাৰ্থী নগাঁও, এজন সুৰেশ বৰা ডাঙৰীয়া আৰু আনজন বিজেপি দলৰ প্ৰাৰ্থী হ'ল আমিনুল ইছলাম, আৰু তেওঁলোকৰ মিছনটো একেই,
একেডাল সূতাৰে সৈতে তেওঁলোক বান্ধ খাই আছে আৰু তেওঁলোকৰ মিছনটো এইটোৱেই হ'ল যে বিজেপিক উৎখাত কৰিব পৰা শক্তি কংগ্ৰেছ দলৰ যিটো শক্তি আছে আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থীজনক পৰাস্ত কৰাটোৱেই তেওঁলোকৰ মিছন আৰু দুয়োটা সাম্প্ৰদায়িক দল একেলগে লগ লাগি বাহিৰত দেখুৱাই তেওঁলোকে ইটো সিটোৱে বেলেগ বেলেগ কথা কয় সমালোচনা কৰে কিন্তু ভিতৰত তেওঁলোকৰ গোটেই উদ্দেশ্য একেই আৰু মই কৈছোঁৱে একেডাল সূতাৰে বান্ধ খাই আছে তেওঁলোকে বাৰিষাৰ পূৰ্বে মহানগৰীত ভয়ংকৰ ভূমিস্খলন চানমাৰীত খহি পৰিছে পাহাৰৰ মাটি দুটা পৰিয়ালৰ ঘৰৰ ওপৰত পৰিছে পাহাৰৰ মাটি ভূমিস্খলনৰ ফলত দুটা পৰিয়ালৰ বাসগৃহৰ ক্ষতি সাধন হৈছে প্ৰদীপ তালুকদাৰৰ ঘৰৰ ওপৰত পাহাৰৰ মাটি এনেদৰে খহি পৰিছে অবৈধভাৱে পাহাৰ খননৰ ফলতে এনেধৰণৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে সাম্প্ৰদায়িক সংঘাতত বিধ্বস্ত মণিপুৰত এবাৰ ম্লান পৰিছে উৎসৱ পাৰ্বণ গোষ্ঠীগত সংঘাতে জুৰুলা কৰা মণিপুৰৰ ইয়াওচাং উৎসৱ পালনৰ পৰা বিৰত থাকিল মণিপুৰবাসী অনুষ্ঠপীয়াকৈ ঠায়ে ঠায়ে পৰম্পৰা ৰক্ষা কৰি ইয়াওচাং উৎসৱ পালন কৰিছে যদিও পূৰ্বৰ দৰে কোনো জাক জমকতা নাই হোলীৰ সময়তে প্ৰতিবছৰে মণিপুৰত উদযাপন কৰি আহিছে ইয়াওচাং উৎসৱৰ বিগত প্ৰায় এবছৰ ধৰি গোষ্ঠীগত সংকটে জুৰুলা কৰা মণিপুৰত এতিয়াও স্থিৰ হোৱা নাই পৰিস্থিতি হিংসাৰ জৰ্জৰ ৰাজ্যখনত এতিয়ালৈকে মৃত্যু হৈছে 200ৰো অধিক লোকৰ আৰু এই পৰ্যন্ত 60,000ৰো অধিক লোক স্থানচ্যুত হৈ আছে হাইলাকান্দিত বিৰল প্ৰজাতিৰ পানী উদ্ধাৰ কৰা হৈছে এখন বিলাসী বাহনৰ পৰা উদ্ধাৰ হৈছে বিৰল প্ৰজাতিৰ পানীকেইটা লোৱাবন্দৰ পৰা বিলাইপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে জীৱ জন্তুকেইটা মিজোৰামৰ পৰা হাইলাকান্দিত প্ৰৱেশ কৰাৰ সময়তে উদ্ধাৰ কৰা হয় এইকেইটা বন্যপ্ৰাণী উদ্ধাৰ কৰা হৈছে বাবিৰোচা দুটা ধনেশ পক্ষী 45টা লৰি প্ৰজাতিৰ চৰাই আটাইকেইটা জীৱ জন্তু ইণ্ডোনেছিয়াৰ বুলি সন্দেহ কৰা হৈছে আৰক্ষীয়ে আটক কৰিছে বাহন চালকসহ আন এজন লোককো আমাৰ মাটিজুৰি ৰেঞ্জৰ আণ্ডাৰত মই যিটো লোৱাৰ বন বিড অফিচাৰ এতিয়া বৰ্তমান তাত আমি যিখিনি ইনফৰ্মেশ্যন মতে পুলিচসকলৰ যিটো নেকি আমাৰ দুৱাৰ বন পুলিচ আৰু বিলাইপুৰ পুলিচৰ যিটো ইনফৰ্মেশ্যন মতে তেখেতলোকৰ সহযোগিতাত আমি সিহঁতৰ লগতে আমি এইটো কিবা ডিটেক্ট কৰিব আমি সক্ষম হৈছোঁ আৰু তাত আছিলে অকল এক্জটিক স্পেচিজ যিটো আমাৰ ইণ্ডিয়াত নাই যিটো বাহিৰৰ পৰা এইবিলাক ট্ৰান্সপৰ্ট হৈছে আৰু তাত পাইছোঁ আমি টোটেলি 4টা পিঞ্জিৰাত পাইছোঁ সদ্যজাত কন্যা সন্তান আৰু পত্নীক লগত লৈ স্বগৃহত উপস্থিত হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মান ঢুলে ডগৰে ভগৱান মানৰ কন্যা সন্তানক আদৰিলে ঘৰলৈ নতুন সদস্যৰ আগমনত ভগৱান মানৰ বাসগৃহত এতিয়া আনন্দৰ বন্যা বৃহস্পতিবাৰে মোহালীৰ এখন ব্যক্তিগত হস্পিতালত ভগৱান মানৰ পত্নী ডক্টৰ গুৰপ্ৰীত কৌৰে জন্ম দিছিল কন্যা সন্তান ছ'চিয়েল মিডিয়াযোগে এই কথা সদৰি কৰিছিল স্বয়ং পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজ মেৰে পৰিবাৰ লৈ ডাক্টৰ গুৰপ্ৰীত কৌৰ লৈ ਬਹੁਤ ਵੱਡਾ ਦਿਨ ਹੈ ਜਦੋਂ ਇੱਕ ਤੰਦਰੁਸਤ ਬੱਚਾ ਸਾਡੇ ਘਰ ਪਹਿਲੀ ਵਾਰ ਆ ਰਿਹਾ ਔਰ ਪਰਮਾਤਮਾ ਦਾ ਬਹੁਤ ਸ਼ੁਕਰਾਨਾ ਕਰਦਾ ਕਿ ਵਾਹਿਗੁਰੂ ਨੇ ਦਾਤ ਬਖਸ਼ੀ ਹੈ ਇੱਕ ਤੰਦਰੁਸਤ ਬੱਚਾ ਔਰ ਡਾਕਟਰ ਗੁਰਪ੍ਰੀਤ ਦੀ ਸਿਹਤ ਵੀ ਬਿਲਕੁਲ ਠੀਕ ਹੈ ਨੋਰਮਲ ਬੇਬੀ ਹੈ খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি।